প্ৰাগ হেলথে অনুষ্ঠানটিলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আজি আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি গুৱাহাটীস্থিত নাৰায়ণ সুপাৰ স্পেশাল হস্পিটেলৰ সিনিয়ৰ কাৰ্ডিয়েক সাৰ্জন ডক্টৰ বিষ্ণু কুমাৰ ডেকা ষ্টুডিঅ'ৰ মজিয়ালৈ আহিছে ডক্টৰ ডেকা আপোনাক ষ্টুডিঅ'লৈ স্বাগতম জনাইছো আজি যেটো বিষয়ৰ ওপৰত আমি কথা পাতিম সেই বিষয়টো ৰোগীৰ সংখ্যা বৰ্তমান আমাৰ সমাজখনত বাঢ়ি আছে আৰু আপুনি এজন বিশেষজ্ঞ হিচাপে নিশ্চয় এই ৰোগটো সম্পৰ্কত সচেতনতা বৃদ্ধিৰ বাবে আজি আপুনি আমাৰ লগত আলোচনা কৰিব আৰু যেহেতু আপোনালোকে এই ৰোগটো নিৰাময় ক্ষেত্ৰত বহু কাম কৰিছে আৰু এই ৰোগটো হৈছে হৃদৰোগ হাৰ্ট ৰোগ বৰ্তমান সময়ত যথেষ্ট বাঢ়ি যোৱা দেখা গৈছে কিন্তু হাৰ্ট ৰোগ কি কাৰণত হ'ব পাৰে জি দেখিছে বৰ্তমান এট প্ৰেজেন্ট আমি যে হাৰ্টৰ বেমাৰবোৰ খুব বেছি বাঢ়ি গৈছে যে বহুত কাৰণ আছে যেনেকুৱা মেইন কাৰণ হ'ল আপোনাৰ এটা দেখিছো আমি একুৱাৰ্ড হাৰ্ট ডিজিজ মই ক'ব গৈছে একুৱাৰ্ড হাৰ্ট ডিজিজ আৰু বেলেগ এটা হাৰ্ট ডিজিজ কনজেনিটেল হাৰ্ট ডিজিজ সো মেইনলি একুৱাৰ্ড হাৰ্ট ডিজিজৰ ওপৰত মই কথা ক'ব বিচাৰিছো যে বিকজ অফ দ্য পপুলেশ্যন মাইগ্ৰেশ্যন আজিকালি আমি দেখিছো গাঁৱৰ মানুহবোৰ চহৰলৈ উভতি আহি আছে তো চহৰৰ জনসংখ্যা বাঢ়ি গৈছে এই কাৰণে ষ্ট্ৰেছ বাঢ়ি গৈছে ষ্ট্ৰেছ ফেক্টৰটো বহুত বাঢ়ি গ'ল তাৰ লাগে তাৰপিছত ৰিস্ক ফেক্টৰ বহুত আহি গৈছে যেনেকৈ হাইপাৰটেনশ্যন ডায়েবেটিছ তাৰপিছত হাই কোলেষ্ট্ৰল লেভেল ব্লাডত বহুত ইয়াং মানুহবিলাকক দেখিব যে হাই লেভেল অফ কোলেষ্ট্ৰল ইজ বহুত হাই সেই এটা কাৰণ হ'ব পাৰে বা তাৰপিছত দ্য ষ্ট্ৰেছ ফেক্টৰ যিটো আছে দেন অবেচিটি ইটিং হেবিটছ আমাৰ খাদ্য খানা যিবোৰ খাওঁ ফাষ্ট ফুড টেকিং লট অফ ফাষ্ট ফুডছ ইন দ্য ষ্ট্ৰীটছ আৰু আনচেচুৰেটেড ফেটি এচিডছবোৰ খাই আছোঁ এই তেলত ভাজা বস্তুবোৰ খাই আছোঁ that may be another cause for acquired heart disease. So all these cause and lack of exercise. So movement is so fast যে আমি এক্সাৰসাইজ কৰি পাহৰি যাওঁ ঘৰতে বহি থাকো টিভিৰ ওচৰত থাকো বা অফিসত কাম কৰি থাকো this all leads to lack of stress and all these are the main factors for causing a heart disease ischemic heart disease especially ischemic heart disease আৰু acquired heart disease আৰু এটা আহে আপোনাৰ যেনে valvular heart disease ইণ্ডিয়াত দেখা গৈছে যে আমাৰ সাধাৰণতে জেনাৰেল পপুলেশ্যন ইটস এট ভেৰি স্যানিটেশ্যন লেভেল যেটো এট মিডল ক্লাছ সোসাইটি বা লো ক্লাছ সোসাইটি দেখা গৈছে যে স্যানিটেশ্যন লেভেল ইজ ভেৰি ভেৰি পুৱাৰ সো দিস ইজ ওয়ান অফ দ্য ৰিজন মেইন কাৰণ হ'ল য'ত ভ্যালভুলাৰ হাৰ্ট ডিজিজ হয় স্পেচিয়েলি ৰুমেটিক হাৰ্ট ডিজিজ সো বাচ্চাবোৰ দেখিব 7 to 8 ইয়াৰ্ছ বয়সৰ পিছত হয়তো আপোনাৰ গাঁঠিৰ বিষ হয় বুকুৰ ধপধপনি বাঢ়ি যায় সো দিস ইজ এ ইণ্ডিকেশ্যন দ্যাট বাচ্চাটা কিবা হাৰ্টৰ ফালে বেমাৰ এটা হৈ আছে So this is for the valve heart disease and lahele by the age of 20-30 years a heart disease will manifest in case of valvular heart disease. Aru ischemic heart disease to moi kobosu usually amar ki heart to hol eta pumping station basically it's a pumping station for the blood. Our heart is supplied by kisman arteries ase tindal khub dangor dangor dhomoni ase ei artery bilakot blood supply kore aru heart ok oxygen die aru khadyo bor die nutrition bor die যেতে আৰ্টাৰি বোৰত হয়তো ব্লক হয় কিবা কাৰণ বা কমপ্লিট ব্লক হৈ যায় তেতে এই নিউট্ৰিশনটো কমি যায় অক্সিজেনটো কমি যায় যেতে দুটা বস্তু কমি যায় হয়তো হাৰ্টৰ বেমাৰবোৰ দেখা যায় এটি ইউজুয়ালি 40 ইয়ার্স 50 ইয়ার্স 60 ইয়ার্স 70 ইয়ার্স আৰু দেখা গৈছে যে ইন্ডিয়ান পপুলেশনত ইউজুয়ালি ইট ইজ 10 ইয়ার্স আর্লিয়ার দ্যান দি ওয়েস্টার্ন পপুলেশন যদি আমি এটা ওয়েস্টার্ন পপুলেশন দেখিছো হার্ট ডিজিজ ইস্কেমিক হার্ট ডিজিজ দেখা গৈছে around the age of 70 years so আমাৰ ভাৰতত দেখিম around 60 years so 10 years we are ahead of those things আৰু এই হাৰ্ট ডিজিজৰ ওপৰত মেইনলি ক'ব গৈছো যে সিম্পটম সাইন সিম্পটম কেনেকৈ ধৰা পৰিব যায় ইউজুয়ালি যেতে মানুহৰ বুকুৰ বিষ হয় বহুত সময় দেখা যায় খোজ কাঢ়িলে হয়তো বুকুৰ বিষ হয় বুলি কয় বা চিৰি বগালে বুকুৰ বিষ হয় বা বুকুত এনেকুৱা লাগে যেন কিবা এটা হেঁচা মাৰি দিছে বা কিবা এটা বৰ ডাঙৰ হিল থৈ দিছে পাথৰ থৈ যেন পায় বা কেতিয়া বুকুটো ধপধপনি মাৰি দিয়ে সো এইবোৰৰ সাইন সিম্পটমছ কেতিয়াবা খুব স্বেটিং হয় বুকুৰ বিষ হয় আৰু সাডেনলি কেতিয়াবা আনকনসিয়াস হৈ যাব পাৰে হয় লক্ষণ সো ইউ হ্যাভ টু বি ভেৰি কেয়াৰফুল ইউ শুড নট নেগলেক্ট মেনি টাইমছ বহুত সময়ত কি হয় এই গ্যাস্ট্ৰাইটিছৰ পিল খাই থাকে এই বোলে আজি এটা ফাৰ্মাচীৰ পৰা দৰৱ এটা নি খাই দিলো বুকুৰ বিষ কমি গ'ল বাট underlying disease to আমি thought পৰা নাই আমি ফাৰ্মাসী দৰৱ এটা কিনি খালো হয়তো টেম্পৰাৰি কিবা ভাল পালো this may be pseudo medicine not a true medicine so that is whenever the problem যেতিয়াও আপোনাৰ প্ৰবলেম হয় বুকুৰ বিষ হয় বা উশাহ নিশাহ লোৱাত অসুবিধা হয় বা খুব গাৰ তো ভাল নালাগে কেতিয়াবা বা হাতত বিষ হয় হাতটো কমজুৰি হৈ যায়
বা কেতিয়া বুকুত বা এই আপোনাৰ এই যে গালত যায় বুকটো বা এই এৰিয়াটোত বুক বিষটো যায় বা হাতৰ এইটো এৰিয়াত বিষটো যায় দেন ডেফিনেটলি দেয়াৰ মাষ্ট বি সাম প্ৰব্লেম অফ দ্য হাৰ্ট সো ইউ হ্যাভ টু আপনি ডক্টৰ চিকিৎসা পৰামৰ্শ লোৱাটো খুব উচিত হয় আপনি কেইবাটাও লক্ষণ ক'লে বুকুখন যদি ধপধপায় আৰু কেতিয়াবা যদি হঠাতে আনকনসিয়াস হৈ যায় বা বিষ যদি হয় তেতিয়া আমি ভাবিব লাগে এই হাৰ্টৰ ৰোগ হ'ব পাৰে কিন্তু আমি বয়সৰ কথা ক'বলৈ যদি যাওঁ কিমান বয়সৰ পৰা এজন ব্যক্তি বা এজন কিশোৰ বা এজন কণমানি হাৰ্ট ৰোগৰ দ্বাৰা আক্ৰান্ত হ'ব পাৰে ডেফিনেটলি যদি মই কনজেনিটেল হাৰ্ট ডিজিজৰ কথা পাতো জন্মগত দ্য সাৰ্টেন ডিজিজ দ্য বাই বাৰ্থ থাকে ব্লু বেবি সিন্ড্ৰোম পিংক বেবি সিন্ড্ৰোম ব্লু বেবি হ'ল য'ত বাচ্চাটো নীলা হৈ থাকিব জন্মগতই নীলা তাৰমানে শিশুটি মাতৃ গৰ্ভৰ পৰা ওলোৱাৰ পিছত তেওঁ নীলা হৈ থাকে দ্যাট ইজ এটো খুব ডাঙৰ কথা দ্যাট ইজ সাইনোটিক গ্ৰুপ অফ ডিজিজ বুলি কয় এইটো আৰু এটা আছে হ'ল আমাৰ হাৰ্টত কিছু চাইডে চেম্বাৰ আছে হাৰ্টটো হ'ল ইছে পাম্পিং ষ্টেচন আৰু তাৰ মাজত দেৱাল দুখন আছে বুজিছেন আৰু তাৰ চাৰিটা ঘৰ আছে তাৰ মাজত দেৱাল আছে তাৰে মাজত যে ফুটা থাকে আপোনাৰ হোলছ থাকে তো কি হয় পিওর ব্লাড আৰু ইমপিওর ব্লাড মিক্স হয় মিক্স হলেও আপোনাৰ এই সিম্পটমবোৰ দেখা দিব পাৰে বাচ্চাটো হয়তো প্যালপিটেশন হ'ব পাৰে খুব ধপধপনি হ'ব পাৰে ভাগৰ লাগি থাকিব পাৰে আৰু মোস্ট অফ দ্য ক্ষেত্ৰত যেতিয়া এএসডি হয় ইনসিডেন্টাল হাৰ্ট চেকআপ যেতিয়া আপুনি স্কুলত হাৰ্ট চেকআপ কৰে তেতিয়া ধৰাত পৰে বহুত মানে এইটো সিম্পটম নাথাকিব পাৰে যদি মাইনাৰ ডিজিজ হয় সিম্পটম ধৰাত নপৰিব পাৰে এই ৰেগুলাৰ যেতিয়া চেকআপ কৰে বাচ্চাবোৰ স্কুলত তেতিয়া ধৰাত পৰে এজন শিশু জন্মতে হয়তো তেওঁ হৃদৰোগৰ দ্বাৰা আক্ৰান্ত হৈ জন্মগ্ৰহণ কৰিব পাৰে তেতিয়া আপুনি কৈছে যে কণমানিটো নৱজাতকটো নীলা বৰণৰ হ'ব তাৰ পাছতো আপুনি আৰু এষাৰ কথা ক'লে যে স্কুলত এজন নিয়মীয়া চিকিৎসকে যেতিয়া স্কুলখন চাবলৈ আহে তেওঁলোকে বাচ্চাটো হৃদৰোগী যদি হয় তেতিয়া ধৰা পৰে তেতিয়া এই ক্ষেত্ৰত বাচ্চাৰ ক্ষেত্ৰত মাক বাপেকে কোনগিটা কথা বেছিকৈ গুৰুত্ব দিব লাগে যেতিয়া বাচ্চাটো দেখিছে প্ৰথম জন্ম হোৱাৰ লগে নীলা হৈছে ডেফিনেটলি এটা পেডিয়াট্ৰিচিয়ান থাকিব তেখেতে চাই গম পাব ইমিডিয়েট তেখেতে ৰিফাৰ কৰিব হয় কাৰ্ডিঅলজিষ্ট পেডিয়াট্ৰিক কাৰ্ডিঅলজিষ্ট তাৰ পেডিয়াট্ৰিক কাৰ্ডিঅলজিষ্ট দেখিছে যে ডেফিনেট ষ্ট্ৰাকচাৰেল ডিফেক্ট থাকিব হাৰ্টত তেতিয়া সেই পেশেন্টবোৰ আমাৰ তাতে আহে হয়তো কাৰ্ডিক সাৰ্জন তাতে আহে তেতিয়া আমি হয়তো ইমিডিয়েট অপাৰেশ্যন কৰিব লগা হ'ব পাৰে আৰু বেলেগ বেলেগ মেজাৰ্ছ ল'ব লগা হ'ব পাৰে আপুনি যেহেতু এজন সাৰ্জন আপুনি কিমান কম বয়সত এজন এটি কণমানি বা এজন কিশোৰ কিমান কম বয়সত অপাৰেশ্যন হয় আৰু প্ৰত্যেকটো হৃদৰোগ কাৰ্ডিয়াক সাৰ্জাৰী ইমান সংকটযুক্ত নেকি ডেফিনেটলি এই বহুত বাচ্চাত কি হয় আপোনাৰ যে টিজি ট্ৰান্সপোজিশন গ্ৰেড আৰ্টাৰিজ বুলি কোৱা হয় য'ত মেজৰ ভেসেলবোৰ উল্টা থাকে বুজিছে নাই তো উল্টা থাকিলে কি হয় আপোনাৰ বাচ্চাটো নীলা হৈ থাকিব তো এইবিলাক কেতিয়াবা উইদিন 1 ডে উইদিন 2 ডেজ অফ বাৰ্থ আপুনি অপাৰেশ্যন কৰিব লগা হয় আৰ্টেৰিয়েল সুইচ অপাৰেশ্যন বুলি কয় সেইবিলাক বহুত চাব লাগে আৰু সব চেণ্টাৰত কৰিব নোৱাৰি ডেফিনেটলি দে শুড বি ডান ইন এডভান্স চেণ্টাৰ হয়তো আমাৰ গুৱাহাটীত তেতিয়া কৰিব পৰা অৱস্থা হোৱা নাই হয়তো ইন ফিউচাৰ হ'ব ডেফিনেটলি আৰু তাৰ উপৰিও যিসকল মাক বাপেক কাৰণ বাচ্চাটো সাধাৰণতে খুব খেলি থাকে বা দৌৰি থাকে বা বাচ্চা এটা ভাগৰ লাগিলেও আমি স্বাভাৱিক বুলি ভাবি লওঁ এই মাক বাপেকসকলে এটা ল'ৰা হৃদৰোগী হ'ব পাৰে বা নহ'ব পাৰে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত দেউতাক মাক কিমানটো সচেতন হ'ব লাগে আৰু কোনখিনি ক্ষেত্ৰত আমি ভাবিব লাগে যে ল'ৰাটো হৃদৰোগৰ দ্বাৰা হয়তো আক্ৰান্ত হ'ব পাৰে সেইবোৰ বাচ্চাবোৰ কি হয় যেতিয়া ঘনে ঘনে আপোনাৰ দেখিছে ৰেস্পিৰেটৰি ইনফেকশ্যন হ'ব পাৰে এই বাচ্চাবোৰ যিবোৰ হাৰ্ট ডিজিজ থাকে সেইবোৰ বাচ্চাত দেখিব যে ঘনে ঘনে আপোনাৰ আপাৰ ৰেস্পিৰেটৰি ইনফেকশ্যন হয় চৰ্দি জুখাম হৈ থাকিব জ্বৰ হৈ থাকিব আৰু খুব ক্ষীণাই থাকিব খাব নোৱাৰিব বহুত ফেটিক উইক হৈ থাকিব তেতিয়া সেই বাচ্চাবোৰ ইমিডিয়েটলি আপোনাৰ ডক্টৰ দেখাটো বিৰাট উচিত স্পেচিয়েলি টু এ কাৰ্ডিঅলজিষ্ট তেতিয়া আপুনি ষ্টেটপাত দিলে আপুনি গম পাই যায় ডেফিনেটলি দেৰ ইজ সাম মাৰ্মাৰ ইজ দেৰ এটা মাত বেলেগ ধৰণৰ এটা মাত শুনি পাব হাৰ্টটো যেনে টিক টিক মাত এটা আছে সেইটো মাতটো অলপ বেলেগ হয় সেইটো শুনিলে হয়তো বহুত কাৰ্ডিঅলজিষ্ট গম পাই যায় ইমিডিয়েটলি গমেই পাই যায় তাৰপিছত নেক্সট আছে আমাৰ আমি ইকো কাৰ্ডিঅগ্ৰাফি কৰাৰ পিছত আমি গম পাই যাম ডেফিনেটলি কিবা ষ্ট্ৰাকচাৰেল বেমাৰ আছে নে নাই আমি গম পাই যাম ইচিজি এটা লৈ গম পাম এক্সৰে এখন ল'লে বেছিক ইনভেষ্টিগেশ্যন আমি বহুত বস্তু গম পাই যাম হয় আৰু আজিকালি ইকোৰ যোগেদি খুব সোনকালে আমি গম পাব পাৰোঁ হয় আৰু এগৰাকী ব্যক্তি চিকিৎসকৰ ওচৰলৈ লৈ যাওঁতে কেইবাটাও ষ্টেজ থাকে নহয় খুব সোনকালে চিকিৎসকৰ ওচৰলৈ যিকোনো এগৰাকী ৰোগী গ'লে চিকিৎসকজনৰ বাবেও সুবিধা হয় যেতিয়া কাৰ্ডিয়েক হাৰ্ট ৰোগৰ দ্বাৰা হৃদৰোগৰ দ্বাৰা এজন ব্যক্তি আক্ৰান্ত হয় কোন সময়ত আপোনালোকৰ ওচৰলৈ গ'লে আপোনালোকৰ কাৰণে বেছি সুবিধা হয় ডেফিনেটলি মই যেনেকৈ একুৱাৰ্ড হাৰ্ট ডিজিজৰ কথা পাতোঁ এতিয়া যেনেকৈ এই চেষ্ট পেইন
হয় বহুত সময়ত মানুহবিলাকে নেগলেক্ট কৰে একো নাই সাধাৰণ বুকুৰ বিষ একো নাই এটা দৰৱ খাই দিওঁ ভাল পাই যাম বুকুৰ এটা বিষৰ পিল খাই দিলোঁ ভাল পাই গ'লোঁ কম পইচাটো কম খৰচতে হৈ গ'ল কিন্তু ডক্টৰ গ'লে ফিজটো দিব লাগিব নাযায় বহুতে বুজিছা নাই তো আমি যেন বেছিকৈ এটা ECG কৰি চাওঁ বা এটা ইকো কৰি চাওঁ এটা বহুত বস্তু গম পাই যায় ডক্টৰ ডেকা আৰু কথা পাতিম এই সম্পৰ্কত দৰ্শকসকল আজি আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি ষ্টুডিঅ'ৰ মজিয়ালৈ আহিছে গুৱাহাটীস্থিত নাৰায়ণী ছুপাৰ স্পেচিয়েল হস্পিটেলৰ ছিনিয়ৰ কাৰ্ডিয়েক চাৰ্জন ডক্টৰ বিষ্ণু কুমাৰ ডেকা তেখেতৰ লগত আৰু কথা পাতিম কণ্টেক্ট বিৰতি লৈ লৈছোঁ প্ৰাগ হেল্থে অনুষ্ঠানটিলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ গুৱাহাটীস্থিত নাৰায়ণী ছুপাৰ স্পেচিয়েল হস্পিটেলৰ ছিনিয়ৰ কাৰ্ডিয়েক চাৰ্জন ডক্টৰ বিষ্ণু কুমাৰ ডেকা আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আহিছে আজি আমি এজন চিকিৎসকৰ লগত হৃদৰোগ হাৰ্ট এটেকৰ বিষয়ে কথা পাতি আহিছোঁ আৰু হৃদৰোগ এই বেমাৰটোৱে বৰ্তমান সময়ত বহুতৰ বাবে ভয়ৰ কাৰণ হৈ আহিছে কিন্তু আমি সোনকালে আৰু প্ৰকৃত চিকিৎসকজনৰ ওচৰলৈ গ'লে আমি আচলতে এই ৰোগৰ পৰা মুক্তি পাব পাৰোঁ ডক্টৰ ডেকা পুনৰবাৰ স্বাগতম জনাইছোঁ বিৰতিলৈ যোৱাৰ আগতে আমি একুৱাৰ্ড হাৰ্ট ডিজিজৰ কথা পাতিছিলোঁ হয় So acquired heart disease basically এটা হে অলপ আগতে ক'লো আপোনাক ইস্কেমিক হাৰ্ট ডিজিজ য'ত ব্লাড ছাপ্লাই বিলাকত ব্লক হৈ যায় বা কমপ্লিট ব্লক হ'লে মাইক্ৰল ইনফ্ৰাকশ্যন হয় য'ত হাৰ্ট এটাক হৈ যায় যদি সাধাৰণ ব্লক হয় 50% 60% আৰ্টাৰীবোৰ ব্লক হয় তেতিয়া হয়তো এটা চেষ্ট পেইন হৈ থাকিব পাৰে খোজকাঢ়িলে বিষ হৈ থাকিব পাৰে বা কেতিয়া পেলপিটেশ্যন হ'ব পাৰে কেতিয়া কমপ্লিট হাৰ্ট ব্লক হ'ব পাৰে যেতিয়া হাৰ্টৰ ইলেক্ট্ৰিকেল চিষ্টেমটো কাম নকৰা হৈ যাব পাৰে ইউজুৱেলি আমাৰ হাৰ্ট বিটটো কিমান 70 to 80 থাকে যদি আপোনাৰ দেখিছে কেতিয়া কমপ্লিট হাৰ্ট ব্লক হয় তেতিয়া ইলেক্ট্ৰিকেল চিষ্টেমতে হাৰ্ট ৰেটটো 30-40 আহি যাব তেতিয়া পেচেণ্ট আনকনচিয়াছ হ'ব বেহুচ হৈ পৰি যাব বুজিছেনে চ' এইবোৰ হোৱাৰ আগতে সাধাৰণ যেতিয়া আমাৰ বুকুৰ বিষ হয় বা উশাহ লোৱাত অসুবিধা হয় বা ভাগৰ লাগি যায় বা বুকুৰ এই হাতত বিষ হয় বা খোজ কাঢ়িলে বা চিৰি বগালে বিষ হয় বা টয়লেট গ'লে আপোনাৰ বুকুৰ বিষ হ'ব পাৰে বা আপুনি খোৱা সময়তো বুকুৰ বিষ হ'ব পাৰে চ' ইন এনি কাইণ্ড অফ এক্সাৰশ্যন বা এক্টিভিটি can cause chest pain if there is any ischemic heart disease to তেতিয়া আপনি ডক্টৰ ওচৰত যাব best is you go to a cardiologist they will evaluate কৰিব বেসিক ECG এটা কৰিব বা ইকো কৰিব বা TMT বুলি কৰিব যদি দেখা যায় suspect হয় তো definitely there is some ECG change কিবা এটা আছে then they will do an angiogram coronary angiogram আৰু coronary angiogram কৰাৰ লগে লগে হাৰ্টৰ ছবিটো আহি পৰিব কোড ব্লক আছে কোড কি আছে পুৰা দেখা পাব তাৰ পিছে ডিসাইড হ'ব ট্ৰিটমেন্ট আমাৰ কোনফালে যাব হয় ঠিক আছে সো দেখিছে কিছুমান ক্ষেত্ৰত কি হয় গুড লিশন আছে যে ব্লকটো খুব বেছি নাই তেতিয়া হয়তো এনজিওপ্লাষ্টি কৰি দিয়ে বা একিউট মাইক্ৰল ইনফ্ৰাকশ্যন একিউট হাৰ্ট এটাক হৈ আছে উইথিন 6 আৱাৰ্ছ তেতিয়া যদি কাৰ্ডিঅলজিষ্টৰ হাতত পৰি যায় ডেফিনেটলি এনজিওগ্ৰাম কৰি দেখিছে সেই ব্লকটো হয়তো এটা ষ্টেন ভৰাই গুচাই দিব পাৰে বুজিছে যদি দেৰিত আহে সাপোজ more than 6 hours then these patients are referred to the surgeon the surgeon কি কৰিব হেতু অপাৰেশ্যন কৰিব লগা হ'ব if there is major vascular disease তো আমি হে বাইপাস অপাৰেশ্যনটো কৰা হয় আৰু আজিকালি দিনটোত আপুনি এটা কথা ক'লে আমি খুব বেছি ষ্ট্ৰেছ লওঁ আৰু আমাৰ খাদ্যাভ্যাসটো খুব মানে আমি ফাষ্ট ফুডৰ প্ৰতি বেছিকৈ আকৰ্ষিত হওঁ আৰু আপুনি ডাঙৰ কথা এটা ক'লে যে আমাৰ শাৰীৰিক ব্যায়ামটো খুবেই কম নহয় জানো হয় আৰু এতিয়া মেক্সিমাম মানুহৰ মুখত এটা কথা শুনা যায় কলেষ্ট্ৰল এই কলেষ্ট্ৰলৰ কাৰণটো কি আৰু কলেষ্ট্ৰলে হৃদৰোগৰ কেনে ধৰণে অসুবিধা ইজ ৰিস্ক ফেক্টৰ মানে কলেষ্ট্ৰল কি হ'ল the bloodত কিছু পদাৰ্থ নিয়ম থাকে there some chemical substance is always there in the blood but পৰিমাণটো বাঢ়ি গলে it affects the particular organ blood vessels but organ বিলাকত এফেক্ট কৰে এই কলেষ্ট্ৰল এটা it forms lot of crystal like thing আৰু এই blood vessel বিলাকত ডিপোজিট হৈ যায় এটা নলী বিলাকত যেন আপুনি কিমান বস্তু জমা হৈ যায় সেই নলীটো পৰা আকৌ তেজ বা পানী আকৌ যাব নোৱাৰিব হয় নাই সেম হয় এই কলেষ্ট্ৰলবোৰ তাতে ব্লাড ভেসেল বিলাকত ডিপোজিট হয় এই ব্লকটো কৰি দিয়ে হয় সো খাদ্যখানাৰ কথাত আহো বেসিক্যালি আজিকালি আমি দেখিছো যে বহুতে ঘৰত ৰান্ধা বাঢ়া নকৰে বাহিৰতে খাই আহোঁ হয় নাই ফাষ্ট ফুড খাব কিবা খাব তাতে কি হ'ব এই তেলবোৰ দেখিছে আপোনাসকলে এটাই তেলকে ভাজি বনাই আছে এটাই তেল সেম অইল দে আর ইউজিং মেনি টাইমস আজি বনালে কালি বনালে সেম থিং ইউ ইটিং দ্য লট অফ ট্রান্স ফ্যাটি এসিডস লট অফ আনস্যাচুরেটেড ফ্যাটি এসিডস স্যাচুরেটেড ফ্যাটি এসিডস বোৰ আছে তো সেইবোৰ আমি খাব নালাগে এই
মলবিলাকত দেখিছে আপুনি ডাঙৰ মলত যাব সসেজ পাব সালামি পাব মানে দেখাত খুব ভাল লাগে আমি ডাঙৰ বস্তু খাই আছো কিন্তু আলটিমেটলি দে আর নট গুড ফর হেলথ বিকজ দিস অল প্রিজার্ভ ফুড তাতে কি থাকে প্রিজার্ভেটিভ থাকে এটা হল নাইট্রেটস বলে প্রিজার্ভেটিভ থাকে নাইট্রেটস এই নাইট্রেটস বলে কি করে আপনার ব্লাড প্রেসারবিলাকত এফেক্ট করে ইট কজেস হাইপারটেনশন ইট কজেস এথেরোস্ক্লেরোসিস মানে এই ক্যালসিয়ামবোৰ ডিপোজিট কৰি দিয়ে ব্লাড প্রেসারত আৰু এইবিলাক ব্লক কৰি দিয়ে তাৰ পিছত হল সোডিয়াম লেভেল নিমখ জাতীয় বস্তুটো খুব বেছি থাকে ইজ অলসো প্রিজার্ভেটিভ আপনি সল্ট যিমান দি থব সেই বস্তুটো ভালে থাকে তো আমি নিমখ এক্সট্রা নিমখবোৰ খোৱা যায় সো সাধাৰণতে we should avoid the fast foods and all the preserved foods. This is one of the major causes for hypertension, atherosclerosis. Aru apni khub seni jate bostu khane sugary things ami khub besi khao basically any aerated sugar containing aerated foods. So the sugar matra to bahut bari jay glycemic index to bahut bari jay pare gele patient is tending towards diabetes and moreover ami ki exercise na koru byam na koru bohi thako ate এটা যেনেকৈ বহি আছো হয়তো অফিসত বহি থাকিম বা হস্পিটাল বহি থাকিম যদি না বহি থাকো এক্সাৰসাইজটো কম তো এই বস্তুবোৰ আমাৰ ইউজ নহয় হয় হয় আৰু গুৱাহাটী সুপাৰ স্পেশাল হস্পিটাল নাৰায়ণী গুৱাহাটী স্থিত নাৰায়ণী সুপাৰ স্পেশাল হস্পিটালে হৃদৰোগ নিৰাময় ক্ষেত্ৰত আপোনালোকে বহু কাম কৰিছে গতিকে হৃদৰোগৰ এজন বিশেষজ্ঞ হিচাপে আৰু বিশেষকৈ আপুনি সিনিয়ৰ কাৰ্ডিয়াক সাৰ্জন হিচাপে আপোনাক যদি সুধো ইয়াৰ নিৰাময়ৰ বাবে প্ৰতিৰোধৰ কাৰণে আপোনালোকে কি কাম কৰিছে তো ডেফিনেটলি আমি তো মাঝে মাঝে ক্যাম্প কৰি থাকো এই ক্যাম্পত যাই হয়তো আমি বেলেগ বেলেগ ডক্টৰ বিলাকৰ পাব্লিকৰ কথা পাতি থাকো যে what are the preventive measures আমি কি প্ৰতিৰোধ ল'ব লাগিব এইবোৰ ডিজিজ নোহোৱা কাৰণে যেনে স্মোকিং এটা ডাঙৰ ফেক্টৰ তো স্মোকিং সবেই চাব সিগাৰেট খাই আছে even females are now taking up smoking so the smoking is one of the most dangerous risk factor for the heart disease আপনি স্মোকিং বন্ধ কৰি দিয়ক হয়তো বহুত হার্ট ডিজিজ কমি যাব স্মোকিং হেন আপনি ট্যাক্স বাঢ়াই দিয়ক বহুতে সিগাৰেট নিকিনিব বুঝছেন না তো সো বা সুগারি বেস বিলাকত আপনি ট্যাক্স বাঢ়াই দিব মানুহ নিকিনিব যেতিয়া মানুহ নোখোৱা হ'ব তে ডেফিনেটলি হার্ট ডিজিজ তো নিজে কমি যাব সো ইউ হ্যাভ টু stop smoking quit smoking at any cost stop eating fast foods then do regular exercise if you are having a hypertension pressure blood pressure you have to control like anything you have to control the blood pressure by medication by exercise by your diet obesity আজিকালি দেখিব যে খুব আমাৰ হাই ক্লাস মানুহবিলাকত চাবত obesity খুব এটা ডাঙৰ ৰিস্ক ফেক্টৰ this is a disease if you are obese মানে খুব শকত হৈ যায় এইটা বেমাৰ so this is another cause for your heart disease this is another cause so এইবোৰ আৰু diabetes these are the most dangerous things that you have to try to avoid আর যদি কাবার হয়েছেও we have to take proper treatment নহলে it will affect other organs it will affect the kidney affect কৰিব it will brain affect কৰিব it can cause stroke so আমি দেখিছো যে mortality যে মৃত্যুৰ সংখ্যা আছে যে in 1 lakh 272 people die out of because of the heart problem and the stroke in western country বিলাকত সব it is around 235 আমার 272 তখন আমারটা বহুত বেশি আর in near future by another few years India will be the a hub for this cardiac disease diabetes hypertension will be leading will be proud in a wrong sense so we have to try to avoid all these things সঁচাকৈ আসলে সুস্থ জীৱন ধাৰণৰ বাবে আমাৰ শাৰীৰিক মানসিক শ্ৰমখিনি যিমান প্ৰয়োজন শাৰীৰিক শ্ৰমখিনি সিমানেই প্ৰয়োজন আৰু আপুনি খুব গুৰুত্বপূৰ্ণ আপোনাৰ এষাৰ কথা খুব ভাল লাগিলে খুব গুৰুত্বপূৰ্ণ কথা ক'লে যে আমি খুব সোনকালে চিকিৎসক এজনৰ ওচৰলৈ যাব লাগে সেয়া শিশুৰ ক্ষেত্ৰতে হওক বা যুৱকৰ ক্ষেত্ৰতে হওক বা বয়োজ্যেষ্ঠজনৰ ক্ষেত্ৰতে হওক আমি হততে পোৱা ফাৰ্মাচী এখনলৈ গৈ আমি ট্যাবলেট এটা গ্ৰহণ কৰিব নালাগে আৰু খাদ্য অভ্যাসৰ কথা আপুনি ক'লে আৰু এতিয়া ডাঙৰ কথা হ'ল যে হৃদৰোগ যি অস্ত্ৰোপচাৰ বহুতৰ ভুল ধাৰণা আছে নহয় জানো এই অস্ত্ৰোপচাৰ সম্পৰ্কত গতিকে এজন সিনিয়ৰ কাৰ্ডিয়াক সাৰ্জন হিচাপে আপুনি হৃদৰোগৰ যেটো অস্ত্ৰোপচাৰ সেই সম্পৰ্কত কি ক'ব আচ্ছা তো আমাৰ ইয়াত হস্পিটালত যেটো মই তো বহুত বছৰ বাহিৰতে কাম কৰিলো মোৰ I have a 17 experience of this cardiac surgery মই 17 বছৰ হৈ গল so মই just 4 years old 4 বছৰ হল আগতে মই কলকাতাতে আছিলো so ইমান বছৰ NHO গ্ৰুপতে কাম কৰি আছিলো so
হাৰ্টৰ অপাৰেশ্যনৰ ওপৰত বহুত ধৰণৰ অপাৰেশ্যন থাকে ফৰ বেছিলি ইস্কিমিক হাৰ্ট ডিজিজ তাতে কি হয় ইউজুৱেলি আমি এই যিমানবোৰ ভেছেল ব্লক থাকে য'ত তেজ যোৱা বাট নাছিলে আমি তেজ যোৱা বাটবিলাক বনাই দিওঁ তো বাইপাছ কৰোঁ যাতে কি হাৰ্টটোৱে তেজ পায় তো ইস্কিমিক হাৰ্ট সেইটোৱে প্ৰব্লেম ইউ হেভ ন' ব্লাড ছাপ্লাই টু ডিষ্টেল পাৰ্ট আমি সেই ব্লাড ছাপ্লাইটো বনাই দিওঁ বাই টেকিং দি আৰ্টাৰী বাই টেকিং ভেইনছ সেইবোৰ লৈ কণ্ডিউচবোৰ লৈ পেলাই বাইপাছটো কৰি দিওঁ আৰু বহুত সময় দেখিছোঁ বাইপাছৰ লগত বেলেগ অপাৰেশ্যনো একেলগে কৰিব লগা হয় কিছুমানে ভাল্ভ ৰিপ্লেচো কৰিব লগা হয় কিছুমানে ভাল্ভ ৰিপেয়াৰো কৰিব লগা হয় একেলগে তো কিছুমানৰ ASG থাকে ASG ফুটাটো বন্ধ কৰি দিব লগা হয় কিছুমানে VSG হয় একেলগে তো VSG বন্ধ কৰিব লাগে চ' এইবোৰ অপাৰেশ্যন আমি একেলগে বহুত সময়ত কৰিব লগা হৈ যায় আৰু ভালবোৰ ক্ষেত্ৰত দেখিছোঁ যেতিয়া ভালবোৰ কেতিয়াবা ভালভ ইজ অলৱেজ ওৱান চাইডেড দ্য ডাইৰেকশ্যন অফ ফ্ল' ইজ অলৱেজ অন ওৱান চাইড যদি ভালভটো যেতিয়া বেয়া হয় তেতিয়া হয়তো ভালভটো খুব সৰু হৈ যাব ফ্ল'টো নাযাব বা ৰিগাৰ্জিটেশ্যন হয় বা বেক ফ্ল' কৰিব তেতিয়া ভালভটো কাম নকৰা হৈ যায় ভালভবোৰ দৰ্জা জাষ্ট লাইক এ ড'ৰ দুখন পাল্লা থাকে দৰ্জা বুজিছেনে খোলা মেলা হৈ থাকে কেতিয়াবা কি হয় এই খোলা মেলা হয় নোখোলে বা এক জেগাতে ৰখি থাকে তেতিয়া তেজ অহা যোৱা হৈ আছে হয় নাই দেট ইজ নট নৰ্মেল দেট ইজ এবনৰ্মেল তেতিয়া আমি কি কৰিব লাগিব এই হয়তো ভালটো ৰিপ্লেচ কৰিব লাগিব বা ভালটো বদলি কৰি দিব লাগিব বা ৰিপেয়াৰ কৰিব লাগিব হয় হয় আৰু এতিয়া নৱজাতক এজনৰ হাৰ্ট কেতিয়াবা হাৰ্টত ফুটা থাকে বুলি কয় হয় এতিয়া আপুনি বহু বছৰ যিহেতু আপুনি বাহিৰত কাম কৰিলে এতিয়া আপুনি গুৱাহাটী নাৰায়ণী ছুপাৰ স্পেচিয়েল হস্পিটেলত এজন চিনিয়ৰ কাৰ্ডিয়েক চাৰ্জন হিচাপে আছে আজি আমাৰ অসমৰ যিকোনো এখন চিকিৎসালয়ত যেতিয়া মাতৃগৰাকী অস্ত্ৰোপচাৰ কৰি আজিকালি সন্তানটি জন্ম দিয়া হয় তাৰ পাছত যেতিয়া নৱজাতকটি হাৰ্টত ফুটা আছে বুলি যেতিয়া গম পায় তেতিয়া আজিৰ দিনতো ভয়ৰ কাৰণ আছেনে নে তাক নিৰাময় কৰিব পাৰি বেলেগ বেলেগ কাৰণ ষ্টেজ থাকে যেনে ছাপ'জ ASD হয় ASD মানে আপাৰ চেম্বাৰ লৱাৰ চেম্বাৰ তো আপাৰ চেম্বাৰ যে ASD হয় তেতিয়া খুব এটা প্ৰব্লেমেটিক নহয় এইটো আপুনি উইথিন 5 years ইউ কেন অপাৰেট যদি স্কুল গোয়িং এজত আপুনি অপাৰেট কৰিব পাৰে একো প্ৰব্লেম নহয় ইফ ইজ এ VSD যেতিয়া তলৰ চেম্বাৰত আপোনাৰ হয় মাস্কুলাৰ চেম্বাৰ যদি আপোনাৰ ফুটাটো হয় ডিপেণ্ড কৰে চাইজটো কিমান ডাঙৰ যদি খুব সৰু থাকে তেতিয়া হয়তো কেতিয়াবা নিজেই বন্ধ হৈ যায় ইফ ইটছ এ মাস্কুলাৰ VSD বুলি হয় তেতিয়া বন্ধ হৈ যায় বাকী VSDবোৰ কেতিয়াও বন্ধ নহয় সেইটো অপাৰেশ্যন আপুনি কৰিবই লাগিব হয় বা অপাৰেশ্যন কৰিব লাগিব নহ'লে বা আমি আজিকালি তলেদি পাইপ ভৰাইও বন্ধ কৰি দিওঁ সেইটো ফেচিলিটি আমাৰ ইয়াতো আছে ডেফিনেটলি আমাৰ এতিয়া যিটো প্ৰগ্ৰাম চলি আছে অসম চৰকাৰৰ প্ৰগ্ৰামটো চলি আছে বাচ্চাবিলাকৰ চাৰ্জাৰী বা ৰিপৰ্ট চ' আমি বহুত বাচ্চা কি কৰোঁ সেই তলেদি পাইপ ভৰাই ফুটাকেইটা বন্ধ কৰিব পাৰোঁ চ' অপাৰেশ্যন নকৰিলেও হয় এই দুটাই ব্যৱস্থা আছে আমাৰ ডক্টৰ ডেকা খুব ভাল লাগিল আজি আপোনাৰ লগত কথা পাতি দৰ্শকসকল প্ৰাগ হিথ এই অনুষ্ঠানটিলৈ আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আজি ষ্টুডিঅ' মজিয়াত উপস্থিত হ'ল গুৱাহাটীস্থিত নাৰায়ণী ছুপাৰ স্পেচিয়েল হস্পিটেলৰ ছিনিয়ৰ কাৰ্ডিয়েক চাৰ্জন ডক্টৰ বিষ্ণু কুমাৰ ডেকা ডক্টৰ ডেকাই আজি বহুকেইটা কথা ক'লে আচলতে আমি সুন্দৰ স্বাস্থ্য অধিকাৰী হ'বৰ বাবে আমাৰ নিজৰ জীৱন যাত্ৰা জীৱনশৈলীত বহু পৰিৱৰ্তন আনিব লাগিব শাৰীৰিক শ্ৰম মানসিক শ্ৰম আচলতে দুয়োটাই প্ৰয়োজন তাৰ উপৰিও চিকিৎসক এজনৰ কাষ চাপিব লাগে সোনকালে যেতিয়া আমাৰ প্ৰথমে আমি শৰীৰত কিবা বিসংগতি দেখা পাওঁ আজি ডক্টৰ ডেকাৰ লগত বহু কথা পাতিলোঁ নিজৰ স্বাস্থ্য নিজৰ হাতত আৰু সোনকালে আমি চিকিৎসকৰ ওচৰলৈ যোৱাটো খুবেই প্ৰয়োজন আজি এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ ডক্টৰ ডেকা থেংক ইউ